Hello everyone, welcome to my channel. আজি আপোনালোকে দেখিবলৈ পাইছে আমি কৰবালৈ গৈ আছো আসলতে আমি গৈ আছো গুৱাহাটীলৈ আৰু কিয় গৈ আছো কাৰ ঘৰত গৈ আছো সকলোখিনি গম পাব আপোনালোকে ভিডিওটো শেষলৈকে চাব বুলি আশা ৰাখিলো আৰু এয়া আমি গৈ আছো এয়া আমাৰ মালিকনী বাইদেউ মাইনাজনী তেখেতৰ ছোৱালীজনী আমি এনেকৈ পিছফালে বহিলো এয়া আমাৰ কোন পেটপেটাই গৈয়ে আছে কথা কৈ গৈ আছে খাইও আছে চিপছো খাই আছে আৰু আমি গুৱাহাটী পালোহি আৰু এয়া আগফালে বহিছে মালিক দাদা আৰু ল'ৰাজন তেখেতে যাব তেওঁলোকে গুৱাহাটীত থাকে ল'ৰা পঢ়ি আছে কাৰণে লখৰালৈকে যাম তাৰ পৰা পিকআপ কৰিব আহিব আমাৰ বায়ে মানে মোৰ জেঠিৰ ছোৱালী বায়ে আৰু তাকে কৈছো গুটিখিনি জানিবলৈ হলে ভিডিওটো শেষলৈকে চাব আৰু আমি এয়া হৰাইঘাট ব্ৰিজ পালোহি গতিকে আশা ৰাখিলো ভিডিওটো শেষলৈ চাব বুলি আহকচোন তেতিয়া হলে চাই যাওক ভিডিওটো আমাৰ হনক জন্ম পোৱাৰ পিছৰ পৰা কতো এনেকে দূৰলৈ আনাই নাই আজি আমাৰ হনৰ ফাৰ্ষ্ট ট্ৰিপ হয় গুৱাহাটীলৈ আৰু দলংখন ফাৰ্ষ্ট দেখিছে গতিকে হিও ভাল পাইছে চাই হে আৰু ক'ত আহিছা জন্তু ক'ত আহিছা ধুনুৱে ধুনু টোপনি পৰা আহল যাওল দেখিছেনে এয়া আমি গাড়ীৰ পৰা নামিলো আৰু অলৰেডি বাই ৰখিয়ে আছিলে আমাৰ বাবে সো এয়া আমি গৈ আছো আকৌ এতিয়া বাৰ লগত আমি লখৰাত নামিলো নলখৰাৰ পৰা এতিয়া আকৌ বিৰুবাৰীলৈকে গৈ আছো বিৰুবাৰীতে থাকে বা এইফালে বাইছ ড্ৰাইভ কৰি আছে আৰু আমি এইফালে ফোন মই পিছফালে আৰু এইফালে মোৰ বাইদেউজনী এয়া আমি আহি পাই গ'লো বাহঁতৰ ঘৰ আৰু এতিয়া ওপৰলৈকে উঠি যাব লাগিব আসলতে বাহঁতে ইয়াতে ভাড়াহে থাকে এইটো তলৰ গ্ৰাউণ্ড ফ্ল'ৰত মালিকে থাকে আৰু ওপৰত বাহঁতে থাকে চ' আহক তেন্তে চাই যাওক ভিডিঅ'টো আমাৰ মামি মাহি দেউ আৰু হেয়া অহন মাইনা ক'ত চোৱা মাইনা ক'ত চোৱা আকৌ এইটো মাইনা আমি বোলে এয়া আমাৰ মাইনাই টোপনি পৰা উঠিছে হয় না দেখিছা মাইনাই দেখিছা নাকান্দে দেখিছা নে নাই দিয়া চকলেটটো দি দিয়া হন দি দিয়া দিয়া লোৱা ভণ্টি কোৱা লোৱা না মাইনাটো বাৰ্থডে গাৰ্ল তুমি চাই দিয়া হাই গাইজ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ যিহেতু দেখিছে আপোনালোকে আমি আহিলোঁ গুৱাহাটীত আজি আৰু অহাৰো উদ্দেশ্য আছে এই টিকলি মাইনাজনীৰ অলপ আগতে দেখুৱাইছিলোঁ যে মাইনাজনীৰ হেৰি অহাকালি বাৰ্থডে আছে চ' বাৰ্থডেৰ কাৰণে বায়ে ফোন কৰি মাতিলে আৰু বহুদিন বাক লগো পোৱা নাই আচলতে বা দেখুৱাইছিলোঁ যে মোৰ জেঠি ছোৱালী বা হয় আৰু বহুদিন লগো পোৱা নাই আমি ল'ৰা জন্ম পোৱাৰ পিছত অহাও নাই সেনেকৈ চ' আজি ফাইনেলি আহিলোঁ আৰু আহি পালোঁ অলপ আগতে আহি পাই আৰু চাহ তাহ খালোঁ আমি চাহ খাই আৰু এতিয়া এনেই অকণমান চাটতে এনেই আছোঁ মাইনা আৰু বাপনৰ লগত এনেকৈ আছোঁ ইয়াতে খেলি আছে সিহঁতে অকণমান দেখাই দিছোঁ
আৰু এইফালে আপোনালোকক দেখুৱাই দিছোঁ অকণমান ইয়াতে ছাতৰ ওপৰতে মাহী আৰু বায়ে মিলি ধুনীয়াকৈ খেতি কৰিছে চাওকচোন এয়া এইটো বা কি শাক মই চিনি নাপাওঁ আপোনালোকে কমেণ্ট কৰি জনাবচোন দেই কি বা শাক আৰু এইফালে কচু ৰুইছে এইফালে ধনিয়া পালেং লাই শাক এইবোৰ জলকীয়া এইবোৰ ৰুইছে আৰু এইফালে আমাৰ মাহীয়ে কালিৰ বাবে চব্জি কাটি আছে এয়া মানে চব্জি কাটিয়ে হোৱা নাই চব্জি কাটা প্ৰায় হ'লে আৰু দুজনমান আছিলে মাহীৰ লগত সেনেকৈ লগ লাগি কাটিলে মই ওপৰতে আছিলোঁ শুনক খুৱাই থৈ আহিলোঁ আৰু এয়া চব্জি কাটি ৰেডি কৰি থৈ দিছে যিহেতু সময়ত যোগাৰ নহ'লে আৰু কালিলৈকে প্ৰব্লেম হৈ যাব চ' সেয়াই আৰু ৰাতিপুৱা উঠিয়ে আৰু শুনক অকণমান তললৈ লৈ আহিলোঁ আৰু এইয়া মালিকহঁতৰ ফুলনিখন অকণমান তলত দেখুৱাই দিছোঁ আপোনালোকক আৰু ইমান ধুনীয়াকৈ ফুলি আছে ন ফুলবোৰ এনেও মই ফুল খুব ভাল পাওঁ আৰু এনেকৈ ফুলি থকা দেখিলেতো আৰু ভাল লাগে আৰু আচলতে ঘৰৰ সন্মুখত এনেকুৱা ফুলনি থাকিলে মনবোৰো ভাল লাগি থাকে নহয় জানো এইবোৰ গ্ৰীণ প্লেণ্টছ চব এনেকৈ থৈ দিছে ইনড'ৰ প্লেণ্টছ ইমান ভাল লাগে এইবোৰ দেখি ন ফুলনিবোৰ এতিয়া আমি ওপৰলৈ যাম আকৌ শুনক অকণমান মুখ চুখ ধুৱাই মেলি অকণমান কিবা খুৱাই দিওঁ গাগা খাইছে চাওঁ কি খাইছা গাগা খাইছে বিস্কুট খাইছে হাই গুড মৰ্ণিং কৈ দিয়া গুড মৰ্ণিং কৈ দিয়া নাপায় এনেকৈ ক'ব গুড মৰ্ণিং কৈ গুড মৰ্ণিং এভৰিৱান গুড মৰ্ণিং গুড ইভিনিং কেতিয়া কয় গুড ইভিনিং কেতিয়া কয় নহয় গধূলি হ'লে কয় ন আৰু ৰাতি ঘুমালে কি কয় ৰাতি শুব গ'লে গুড নাইট আৰু ৰাতিপুৱা কি ক'ব লাগে অঁ গুড মৰ্ণিং কি বিস্কুট খাইছা চ' ফ্ৰেণ্ডছ এয়া মই মানে এতিয়া মুখ চুখ ধুৱাই দিলোঁ মই এতিয়া গা ধুই আহোঁগৈ আৰু পাছত কি হৈ আছে আপোনালোকৰ পিছত দেখাই আছোঁ আৰু সকলো আহিব জেঠীহঁতে আহিব সকলোকে দেখুৱাম চাই যাব ভিডিঅ'টো দেই আজিকালি এতিয়া কাপোৰ পিন্ধিব ওলাইছে ন এইটো মই এনে কাপোৰকে পিন্ধালে পিছে অকণমান ডাঙৰ হ'ল আৰু তাৰ বাবে আৰু এয়া ধুনীয়া লাগিছেনে নাই সুধিছে সকলোকে আহি থকা দিনকেইটা ভালে কুশলে পাৰ কৰি যায় ন আমাৰ সোণৰ দিতাকো আহি পালে আমাৰ শুনে খেলি আছে এতিয়া মামাকৰ লগত WW হয় না এইফালে টিকলি মাইনা ক'ত এইফালে মাহী ওলাই আছে আমাৰ জেঠী আহিলে ৰাতিপুৱাতে আহিলে এতিয়া পুৰা প্ৰসাদ যোগাৰ কৰি আছে জেঠী একবাৰ চাই পুৰা প্ৰসাদ ৰেডি কৰি থৈ আছে পিছত যাতে আৰু অসুবিধা নহয় আৰু এইফালে গোটেই কেইজন চব ফেমিলি মেম্বাৰ কাম কৰি কৰি ভাগৰি গৈছে বহুত বিজি আৰু এয়া জেঠা হয় আমাৰ মাহীও বহুত বিজি ৰাতিপুৱাৰ পৰা আৰু এইফালে মাহীৰ ল'ৰা আমাৰ ভাইটি হয় হাই আৰু ডেক'ৰেশ্যন দেখুৱাই আছোঁ আপোনালোকক তেতিয়াৰ পৰা ডেক'ৰেশ্যন কৰা হ'ল এইখিনি দেখুৱাব নোৱাৰিলোঁ বহুত ব্যস্ত হৈ আছিলোঁ ইটো সিটো কামত আৰু ল'ৰা পোৱালি খুৱাই মেলি আজৰি হ'লোঁ এনেকৈ ডেক'ৰেশ্যন কৰিলে মানুহবোৰ আহিব কাপোৰ চাপোৰ পিন্ধি অকণমান ৰেডি হৈ লওঁ তাৰপাছত আকৌ দেখুৱাই যাই থাকিম আপোনালোকক চাই থাকিব দেই আমি সাজি কাটি ওলাই ৰেডি হ'লোঁ এতিয়া আৰু মানুহ আহিবৰ হৈছে আৰু দুই এটা আহিছে বাৰু দেখুৱাই দিছোঁ আপোনালোকক এয়া বাৰ শহুৰৰ ঘৰৰ মানুহ আহিছে আৰু এয়া বাৰ শহুৰ দেউতা এয়া জেঠী এয়া দৈ চিৰা দি আছে সকলোকে
আমাৰ জেঠিৰ সৰু ছোৱালীজনী আহি পালে এতিয়া পুৰা ফূৰ্তি হৈছে আৰু কোন আহিছে এইটো কৈ দিয়া কোন হয় ধুনু ধুনু ক'ব নোৱাৰে নুনু কয় হাই হাই আৰু চেনেলটো চাই থাকিব আৰু সাবস্ক্ৰাইব কৰি দিব লাইক কৰিব শ্বেয়াৰ কৰিব এইটো কৰিব গতিকে কৈয়ে দিছে নহয় আমাৰ ভণ্টিয়ে কৰিব দেই সকলোৱে ছাবস্ক্ৰাইব এইজনী আমাৰ আৰু এজনী ভণ্টি হাই হাই কোৱা তুমিও হাই কোৱা হাই কোনে কাটিব কেক ফ্ৰেণ্ডছ আমি খাবলৈ বহিছোঁ ফাৰ্ষ্ট বেটছতে বহি ল'লোঁ যিহেতু আমি ঘৰত আকৌ সোনকালে যাব লাগিব কি খাবা টেঙা খাইছা নলবাৰীলৈ গৈ আছোঁ লৰালৰিকৈ খাই বৈ ওলাই আহিলোঁ আহি এতিয়া আকৌ গাড়ীত উঠিলোঁ এয়া আমাৰ শুনে শুনিছে গাড়ীতে আমি এতিয়া এয়া তেখেতেও টোপনি গৈছিলে এতিয়া আকৌ সাৰ পালে আৰু পামগৈ চাগে গাড়ীতে কৰি দিছোঁ ভিডিঅ'টো আৰু বহুত ব্যস্ততাৰ মাজত যিখিনি পাৰোঁ সেইখিনি দেখুৱাইছোঁ ব্লগটোত আপোনালোকে